কৃষি কৰ্মৰে নিদৰ্শন বান বিধ্বস্ত ধেমাজিৰ এজন কৃষকৰ নাম টিকেন কাকতি কেৱল চাৰি লাখ টকা বিনিয়োগেৰে চল্লিছ বিঘা মাটিত আৰম্ভ কৰিছে কৃষি কৰ্ম টিকেন কাকতিয়ে মুগা পলুৰ পৰা তৈয়াৰ হোৱা মুগাৰ বিশেষ বস্ত্ৰ উৎপাদন কৰে কৃষি পামত মুগা উৎপাদনৰ যোগেদি অসম চৰকাৰৰ শ্ৰেষ্ঠ মুগাপালকৰ সন্মান লাভ কৰে টিকেন কাকতিয়ে এইগৰাকী টিকেন কাকতিৰ কাষত গৈ উপস্থিত হৈছিলগৈ আমাৰ উত্তৰ অসমৰ বিৰো চীফ বুবুল হাজৰিকা তেওঁৰ সন্মুখত এই নৱবৰ্ষৰ কি কৃষি কৰ্মৰ যোগেদি বহুজনে নিদৰ্শন দাঙি ধৰিছে আমি এটা খবৰ দিব বিচাৰিছোঁ যে লখিমপুৰ ধেমাজিত কোনসকলে কেনেধৰণে কৃষি ক্ষেত্ৰখনত উদগনি আগবঢ়াইছে বা তেওঁলোকৰ বৰঙণি আছে কৃষি ক্ষেত্ৰত আন দহজনক সংস্থাপন দিছে নিজেও লাভান্বিত হৈছে কৃষি কৰ্ম কৰি চৰকাৰী চাকৰি ধ্যাই নাথাকি এটা চৰকাৰী সংস্থাপনৰ আশাত নাথাকি নিজে হাতে কামে লাগি নিজৰ মাটিত খেতি কৰি নিজৰ ভৰিত নিজে থিয় দি আন দহটা পৰিয়ালক পোহপাল দিছে কেইবাজনো আমি তেনেধৰণে আহি পম খেদি ধেমাজিৰ জয়ৰামপুৰৰ কমলপুৰত উপস্থিত হৈছোঁ আৰু এই কমলপুৰত চল্লিছ বিঘা ভূমিত টিকেন কাকতি নামৰ এজন লোকে সমন্বিত কৃষি ব্যৱস্থা এটা তেখেতে তৈয়াৰ কৰিছে আৰু ইয়াত বহুমুখী কৃষি প্ৰকল্প তেওঁ আছে আৰু এই কৃষি প্ৰকল্পৰ যোগেদি তেওঁ নিজেও লাভৱান হৈছে আৰু পোন্ধৰটাকৈ পৰিয়ালক তেওঁ সংস্থাপন দিয়া পৰিলক্ষিত হৈছে ডাঙৰ কথাটো হ'ল যে টিকেন কাকতি এজন শ্ৰেষ্ঠ মুগা পালক অসম চৰকাৰৰ দ্বাৰা তেওঁ সন্মানিত হৈছে যোৱা বছৰ আৰু এই মুগাৰ যিবিলাক প্ৰজাতি বিলুপ্ত হৈছে লখিমপুৰ ধেমাজি বুলি ক'লে সোণালী সূতাৰ বাবে বিখ্যাত অৰ্থাৎ মুগা সূতাৰ বাবে বিখ্যাত আৰু বৃহৎ কলেবৰ অৰ্থাৎ চল্লিছ বিঘা ভূমিত মুগা ফাৰ্ম তৈয়াৰ কৰিছে অৰ্থাৎ চোমনি তৈয়াৰ কৰিছে আৰু তাৰপাছত একে ভূমিতে বিভিন্ন ধৰণৰ খেতি কৰি তেখেতে স্বাৱলম্বিতাৰ নিদৰ্শন দিছে ইয়াৰ টিকেন কাকতি আমাৰ লগত আছে আপোনাৰ ঘৰ ধেমাজিত মোৰ ঘৰৰ এই বৰদলনি বাকী মই এতিয়া ক্ৰমহূতে ধেমাজিত আছোঁ বাকী ফাৰ্মখন মোৰ ব বৰদলনি কোমলপুৰ অঞ্চলত আছে ইয়াত আপুনি প্ৰথমতে কিমান মূলধন লৈ পেলাই এই ফাৰ্মখন তৈয়াৰ কৰিছিলে ঠিক মই ইয়াতে প্ৰথম চল্লিছ বিঘা মাটি মই যোগাৰ কৰিছিলোঁ তেনেধৰণে মই কিছুমান মানুহৰ পৰা খেতি মাটি কিনি পিনি বদলি কৰি মই বাম মাটি ক্ৰয় কৰিছিলোঁ তেনেধৰণে প্ৰায় চল্লিছ বিঘা বাতিত মই বিছ পঁচিছ ত্ৰিছ লাখ টকা তেনেকেই ইয়াতে খৰচা কৰা হৈছিলে এতিয়া আপোনাৰ উপাৰ্জন কেনেকুৱা ধৰণৰ এতিয়া মোৰ উপাৰ্জন ষ্টাৰ্ট হৈছে মই মুগাৰ পৰা যথেষ্টখিনি বছৰেকত পইচা পাওঁ খালী এতিয়া মুগাৰ মানে এনেকুৱা ছিষ্টেমত মই মুগাৰ কামটো কৰিছোঁ মানে মুগাৰ মোৰ ইয়াতে অকল প্ৰ মুগাৰ প্ৰডাক্ট নহয় মুগা ইয়াতে মুগা পুহি ইয়াতে সূতা কাটি আৰু ইয়াতে মই কাপোৰ তৈয়াৰ কৰি মই বাহিৰ বজাৰলৈ মই এৰি দিওঁ সেইকাৰণে মই মুগাৰ পৰা মুগাৰ যিটো বিক্ৰী কৰি যিমান পাওঁ হয়তো মই সূতা হিচাপে বিক্ৰী কৰিলে তাতকৈ মই বাই ডাবল পইচাটো মোৰ প্ৰফিট হয় আজি সূতাৰ পৰা যদি মই আকৌ যদি কাপোৰলৈ কনভাৰ্ট কৰোঁ তেতিয়াহ'লে আৰু মই যথেষ্টখিনি মই লাভৱান হওঁ এতিয়া আমি দেখিলোঁ আপোনাৰ সেইটোতো আছেই মুগা সূতা তৈয়াৰ কৰা কাপোৰ তৈয়াৰ কৰা আৰু সেইটো আপুনি ব্যৱসায় আৰম্ভ কৰিলেই এতিয়া কৃষি কৰ্ম আপোনাৰ কি কি জড়িত হৈ আছে এই মোৰ ইয়াতে কৃষি কৰ্ম চব আছে এতিয়া মোৰ ফিছাৰী আছে হাঁহ কুকুৰা আছে গৰু ছাগলী আছে তেনেকৈ মই মাছ পালন কৰোঁ ইয়াতে মই ভূত জলকীয়া খেতি কৰোঁ এতিয়া মোৰ তেনেধৰণৰ বহুতখিনি ইয়াতে সংযোজিত হৈছে ইয়াতে এখন মোৰ ধুনীয়া এখন মই ফল মূলৰ বাগান কৰিছোঁ এই তামোলৰ তামোল ৰুইছো মই প্ৰায় দুই তিনি হাজাৰজোপা মোৰ তামোল আছে এতিয়া ধৰক হোৱাগে নাই আৰু এক দুই বছৰ পিছত বৰ্তমানলৈকে মই সম্পূৰ্ণ নিজৰ নিজাববীয়াৰ প্ৰচেষ্টাত গোটেই কামখিনি মই যিমান মানুহক যেনেকৈ লগাওঁ তাতকৈ নিজেও যথেষ্ট মই কষ্ট কৰি মেলি এই গোটেই পৰিৱেশটো মই